আজিৰ ক্ৰমৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছো দেৱজানীয়ে ৰত্নাবাইদেউৰ আগত কৈ আছিলে বৰ্মা ফোনটো ৰিচিভ নকৰে আৰু এখেতে ফোনটো অফ কি বা হৈছে তেতিয়া ৰত্নাবীদে মাত দিছে ইয়াত বহি থাকিলে তাত কি হৈ আছে কেনেকৈ জানিবি তাৰপিছতে আমি প্ৰমদ দেখিবলৈ পাইছোঁ অংশুমানে নাৰ্ছগৰাকীয়ে আগত কৈ আছে এতিয়ালৈকে মই তোমাৰ বিষয়ে ভাবিবলৈ আৰম্ভই কৰা নাই গতিকে তুমিও মোৰ বিষয়ে বেছিকৈ নাভাবিবা তেতিয়া নাৰ্ছগৰাকীয়ে মাত দিছে আপোনাৰ বিষয়ে ভাবিম বুলি আপুনি ভাবিলে কেনেকৈ তাৰপিছতে আমি প্ৰমদ দেখিবলৈ পাইছোঁ ৰিয়া আৰু অভিক দেখুৱাইছে য'ত ৰিয়াই অভিক কৈ আছিলে তুমি যদি বিয়া নোপোৱা ভাতটো তুমিয়ে বহাই দিবা নেকি তেতিয়া অভি মাত দিছে মই ভাত বনোৱাত ইমান এক্সপাৰ্ট নহয় নহয় তেতিয়া ৰিয়াই মাত দিছে তোমাক মগলাই ডিছ বনাবলৈ কোৱা নাই নহয় আজিৰ প্ৰমৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ দেৱযানীয়ে ৰত্নাবাইদেউৰ আগত কৈ আছে তেখেতে মোৰ খবৰ এতিয়ালৈকে কিয় লোৱা নাই মোক তাৰ উত্তৰ লাগে তেতিয়া ৰত্নাবাইদেৱে মাত দিছে তাৰ উত্তৰ তেতিয়াহে পাবি যেতিয়া তই তাক লগ পাবি তাৰপিছতে আমি প্ৰমত দেখিবলৈ পাইছোঁ অৰ্ণৱে লাচিতৰ আগত কৈ আছে তই আচলতে এটা মস্ত চয়তান তেতিয়া লাচিতে মাত দিছে মই ছয়টান হোৱা হ'লে জেঠাই মোৰ লগত নাথাকিলেহেঁতেন ছয়টান মানুহৰে লগ চবেৰে তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ ৰিয়াৰ মাকে অভিৰ আগত কৈ আছে ৰবা গুড নাইট পিছতো দিবা প্ৰথমতে কিটচেনত থকা বাচনখিনি থুই লোৱাগৈ মই ৰাতিপুৱাই বাঁহী বাচন দেখিবলৈ বৰ বেয়া পাওঁ অৰ্ণৱে ৰাধিকাৰ আগত কৈ আছে সকলো থাকিও অকলে জীয়াই থকাটো মৃত্যুৰ সমতুল্য আপুনি এনেদৰে মোৰ ঘৰখনক লগ দি যাব বাকী থাকিল আপোনাৰ মাটি বাৰীৰ কাগজ পত্ৰ সেইখিনি মই যিকোনো প্ৰকাৰে উদ্ধাৰ কৰিম তাৰপিছতে আমি প্ৰমত দেখিবলৈ পাইছোঁ অভিয়ে দোকানত গৈছিলে য'ত দেউতাকে কোৱা কিছুমান কথা মনত পেলাই আছিলে মই অবিহনে তোৰ অস্তিত্ব কি এই যে টিঘিলঘিলাই ঘূৰি ফুৰিছ কেৱল মোৰ আশীৰ্বাদত মই যদি আৰু কঠোৰ হ'ব লাগে নহয় তোৰ জীৱনটো সম্পূৰ্ণ অচল হৈ পৰিব তাৰপিছতে আমি প্ৰমত দেখিবলৈ পাইছোঁ দেৱযানীয়ে এজন ল'ৰাৰ বাইকত উঠি গৈছিলে য'ত অংশুমানে আহি অৰ্ণৱক কৈ আছিলে এই দেৱযানীক কাৰোবাৰ বাইকত উঠি যোৱা দেখিলোঁ কোন হয় তেতিয়া অৰ্ণৱে আচৰিত হৈ পৰিছিলে অভিয়ে ৰিয়াৰ আগত কৈ আছে কেৱল টকাৰ জৰিয়তে এই পৃথিৱীখন চলি আছে টকা থাকিলেহে সন্মান আছে তাৰপিছতে ৰিয়াই মাত দিছে মানে তুমি কি ক'ব বিচাৰিছা তাৰপিছতে আমি প্ৰমদ দেখিবলৈ পাইছোঁ অংশুমানে ৰিয়াক ফোনত কৈ আছিলে নিজকে সঁচা সজাবলৈ গৈ তই সময়ৰ আগত দুখ জাপি দিলি সময় তো ক্ষমা কৰিব বুলি ভাবিছ তাৰপিছতে আমি প্ৰমত দেখিবলৈ পাইছোঁ দেৱযানী আৰু অৰ্ণৱ বহি আছিলে য'ত দেৱযানীয়ে কৈ আছিলে আমাৰ সপোনটো লাহে লাহে ডাঙৰ হৈ আহিছে মাথো মোৰ এটা কথাই দুখ এই সপোনভাগৰ দেউতাক কাষত নাই তেতিয়া আমি দেখিবলৈ পাইছোঁ অৰ্ণৱে থিয় হৈ কৈছিলে এতিয়াতো মই কাষতে আছোঁ আজিৰ প্ৰমৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ মিকুৱে ৰাধিকাৰ আগত কৈ আছিলে তুমি মোৰ অমুদাক লগ পাইছিলা কি ক'লে অমুদাই আৰু মোলৈ কিয় অমুদাই ফোন কৰা নাই আৰু মোৰ কথা কি কি সুধিছে কোৱাচোন কোৱা ৰাধিকা বা তাৰপিছতে আমি প্ৰমত দেখিবলৈ পাইছোঁ লাচিতে কৈ আছিলে তোৰ ল'ৰাই ভাল পোৱা সেই লোকেল মুৰ্গী আৰু চিতল মাছ অঁ তোৰ চকুত বানপানী যে মানে চকু পানী যে কোনোবাই কিবা ক'লে নেকি তাৰপিছতে আমি প্ৰমদ দেখিবলৈ পাইছোঁ দেৱযানীয়ে অৰ্ণৱৰ ঘৰলৈ গৈছে য'ত দেৱযানীয়ে অৰ্ণৱক কৈ আছে এনেকৈ ন কোনোবাই থাকেনে এইটো আপুনি ঘৰ কৰি ৰখা নাই তাৰপিছতে আমি প্ৰমদ দেখিবলৈ পাইছোঁ অৰ্ণৱে মাত দিছে তোমাৰ অবিহনে না মই জীৱন্ত পৰিপাটিকে সজাব পাৰোঁ না এই ঘৰটো আজি প্ৰমৰ প্ৰথম ভাগত আমি দেখিবলৈ পাইছোঁ দেৱজানীয়ে অৰ্ণৱৰ আগত কৈ আছে আমি ভালপোৱা মানুহবোৰ এই পৃথিৱীত থাকক বা নাথাকক আমি আমাৰ জীৱন চলাই নিবই লাগিব এই স্মৃতিবোৰলৈ আগবাঢ়ি যাবই লাগিব তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ মালিকিনী বৰমাই লাচিতৰ আগত কৈ আছে অ'লা বাহিৰ হ তই ইয়াৰ পৰা বাহিৰ হ তেতিয়া লাচিতে মাত দিছে মই আকৌ কিয় বাহিৰ হ'ম মই কি কৰিলোঁ তাৰপিছতে আমি প্ৰমদ দেখিবলৈ পাইছোঁ ৰিয়াই অভিৰ আগত কৈ আছে মোক প্ৰশ্ন কৰা মোক উচ্চ স্তৰত কথা কোৱা মানেই তৰ্ক কৰা কাৰণ মই তোমাৰ পৰাধীন নহয় তুমিহে মোৰ পৰাধীন হয় জীয়াই আছা তাকো মোৰ ঘৰত চব টিভিত আহিবলগীয়া বৰষুণ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল লেকেণ্ডটো টিপি দিবলৈ নাপাহৰিব